যেতিয়া কোনোবা এজনৰ সৈতে দেখা হয় তেতিয়া আমি গ্ৰিটিংছ কেনেকৈ কৰিম ডেট মিন্স আমি ইংৰাজীত কথা পাতিবলৈ বিচাৰিলে আমি কেনেকৈ কথা কোৱাটো ষ্টাৰ্ট কৰিম তাকে আমি আজি সৰু এটা ভিডিঅ'লৈকে বুজিবলৈ চেষ্টা কৰিম তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব নিশ্চয় বুজিব পাৰিব যে কোনো এজন ব্যক্তিৰ সৈতে বা কোনো এজন ফ্ৰেণ্ডৰ সৈতে যেতিয়া আমাক প্ৰথম দেখা হয় তেতিয়া আমি সময় অনুযায়ী কেনেকৈ গ্ৰিটিংছ কৰিব লাগে বা কেনেকৈ আমি কথা পতা ষ্টাৰ্ট কৰিব লাগে তাকে আমি বুজিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক নিশ্চয় বুজিব পাৰিব আৰু বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ তো বন্ধুসকল মই ইয়াতে লিখিছোঁ গ্ৰিটিংছ যেতিয়া আমি কোনোবা এজনৰ সৈতে দেখা পাম কোনো বন্ধুৱে হওক বা কোনো এজন ব্যক্তিয়ে হওক সময় অনুযায়ী আমি এনেকৈ ক'ব লাগিব যে গুড মৰ্ণিং গুড আফটাৰনুন গুড ইভিনিং বা গুড নাইট এইখিনি আপোনালোকে বুজিব পাৰিছে যে গুড মৰ্ণিং গুড আফটাৰনুন গুড ইভিনিং গুড নাইট এনেকৈ আমি ক'ব লাগিব গ্ৰিটিংছটো এনেকৈ আমি আৰম্ভ কৰিব লাগিব এতিয়া যে হাউ টু ষ্টাৰ্ট আমি কথা বতৰা কেনেকৈ কোৱা ষ্টাৰ্ট কৰিম তাকে মই ইয়াত দেখুৱাই দিছোঁ যে আমি প্ৰথমতে এনেকৈ সুধিব লাগিব যে হাউ আৰ ইউ যে তুমি কেনে আছা বা আপুনি কেনে আছে যে আই এম ফাইন থেংক ইউ যে মই ভালে আছোঁ ধন্যবাদ যে মই ভালে আছোঁ আই এম ফাইন হোৱাট ইজ ইয়ৰ নেম আমি নামটো সুধিলোঁ যে তোমাৰ নাম কি বা আপোনাৰ নাম কি যে মাই নেম ইজ ৰাজীৱ মই ইয়াত ৰাজীৱ বুলি লিখিছোঁ যে নামটো যি হয় তাকে কৈ দিম ন যে মাই নেম ইজ ৰাজীৱ যে মোৰ নাম ৰাজীৱ যে হোৱেৰ আৰ ইউ ফ্ৰম যে তুমি ক'ৰ পৰা ডেট মিনছ তোমাৰ ঘৰ ক'ত ইয়াৰ মাধ্যমেদি আমি এইটোৱে ক'ব বিচাৰিছোঁ যে তুমি ক'ৰ পৰা আহিছা বা তোমাৰ ঘৰখন বা তোমাৰ ঘৰ ক'ত যে আমি এনেকৈ ৰিপ্লাই দিব পাৰোঁ যে আই এম ফ্ৰম বঙাইগাঁও যে মই ইয়াত বঙাইগাঁও লিখিছোঁ যে আই এম ফ্ৰম বঙাইগাঁও যে মই বঙাইগাঁৱৰ পৰা আহিছোঁ বা মোৰ ঘৰ বঙাইগাঁৱত আপুনি ঠাইখনৰ নাম ইয়াত কৈ দিব লাগে জাষ্ট আই এম ফ্ৰম ইয়াত প্লেচটো কৈ দিলে হৈ গ'ল তাৰপিছত চাওক যে নাইচ টু মিট ইউ যে আপোনাক লগ পাই মোক ভালে লাগিলে যে আপোনাক লগ পাই ভাল লাগিছে যে নাইচ টু মিট ইউ থেংক ইউ আপুনি এনেকৈ ক'ব যে থেংক ইউ যে ধন্যবাদ যে নাইচ টু মিট ইউ থেংক ইউ এনেকৈ আমি ষ্টাৰ্ট কৰিব পাৰোঁ যেতিয়া কোনো এজন ব্যক্তিয়ে হওক বা কোনো এজন ফ্ৰেণ্ডে হওক আমি লগ পাম যেতিয়া আমি ইংৰাজীত কথা পাতিবলৈ আৰম্ভ কৰিম আমি এনেকৈ ষ্টাৰ্ট কৰিব পাৰোঁ তো বন্ধুসকল আশা কৰিছোঁ বুজিব পাৰিছে এতিয়া মই ইয়াতে কিছুমান মষ্ট কমন ফ্ৰেজেছ ইয়াতে লক্ষ্য কৰিব যে মষ্ট কমন ফ্ৰেজেছ কিছুমান ফ্ৰেজ আমি সদায় ইউজ কৰিয়ে থাকোঁ সৰু এইবিলাক হয় যে ইয়াতে লিখিছোঁ মই যে প্লিজ আমি কেতিয়াবা ইউজ কৰোঁ যে প্লিজ মানে হৈছে অনুগ্ৰহ ডেট মিনছ দয়া কৰি যে অনুগ্ৰহ কৰি বা দয়া কৰি প্লিজ এইবিলাক আমি ইউজ কৰিয়ে থাকোঁ থেংক ইউ ধন্যবাদ এইবিলাক আপোনালোকে গমেই পায় যে এইবিলাক আমি সদায় ইউজ কৰিয়ে থাকোঁ প্ৰায় আৰু স্পকেন ইংলিছত এইবিলাক দৰকাৰী হয় এইবিলাক লাগিব এইবিলাক আপোনালোকে জানিব লাগিব যে ইউ আৰ ৱেলকাম কোনোবাই আপোনাক থেংক ইউ ক'লে আমি কি ক'ব লাগে ইউ আৰ ৱেলকাম ইউ আৰ মষ্ট ৱেলকাম এনেকৈ আমি ক'ব পাৰোঁ এক্সকিউজ মি ক্ষমা কৰিব ডেট মিনছ যে এক্সকিউজ মি এইবিলাক কথা আমি ইউজ কৰিয়ে থাকোঁ ন আই এম চ' চৰি মই বৰ দুখিত যে আই এম চ' চৰি কিবা এটা ভুল কৰিছে অজানিতে ভুল কৰিলে তাৰপিছত আমি যেতিয়া ক্ষমা খুজিছোঁ তেতিয়া আমি এনেকৈ কওঁ যে আই এম চ' চৰি যে মই বৰ দুখিত য়েছ হয় নহয় মে বি হ'ব পাৰে এইবিলাক সৰু ফ্ৰেজ হয় তো এইবিলাক আমি সদায় ইউজ কৰি থাকোঁ আৰু এইবিলাক আমি প্ৰায় জানো যে মে বি হ'ব পাৰে আকৌ বন্ধুসকল ইয়াতে লক্ষ্য কৰক যে স্পকেন ইংলিছ চেণ্টেঞ্চেছ ডেট মিনছ আমি ইংৰাজীত কথা পাতিবলৈ হ'লে আমাক কিছুমান দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা কিছুমান চেণ্টেঞ্চ জানিব লাগিব তাকে আমি কিছুমান উদাহৰণসহ বুজিবলৈ চেষ্টা কৰিম মই কমন কিছুমান ইয়াত চেণ্টেঞ্চ লিখিছোঁ আপোনালোকে ইয়াত লক্ষ্য কৰক নিশ্চয় বুজিব পাৰিব আৰু এইবিলাক আমি সদায় ইউজ কৰি থাকোঁ যে হোৱাট ইজ ইয়ৰ ফোন নম্বৰ যে আপোনাৰ বা তোমাৰ ফোন নম্বৰটো কি যে আপোনাৰ ফোন নম্বৰটো কিমান যেতিয়া আপুনি জানিব বিচাৰিব তেতিয়া এনেকৈ সুধিব পাৰে যে হোৱাট ইজ ইয়ৰ ফোন নম্বৰ হোৱাট ইজ ইয়ৰ ইমেইল এড্ৰেছ হোৱাট ইজ ইয়ৰ হোৱাটছআপ নম্বৰ এনেকৈ সুধিব পাৰে ন যে হোৱাট ইজ দ্য ডেট টুডে যে আজি কিমান তাৰিখটো সুধিলে হোৱাট ইজ দ্য ডেট টুডে আকৌ আমি এনেকৈ সুধিব পাৰোঁ হোৱাট ইজ দ্য ডেট টুডে আজি কি বাৰ যে হোৱাট ইজ দ্য ডে টুডে যে আজি কি বাৰ এনেকৈ আমি সুধিব পাৰোঁ যে হোৱাট টাইম ইজ ইট এতিয়া কিমান বাজিছে ডেট মিনছ সময়টো কিমান হ'ল যেতিয়া আমি কোনোবা সুধিম যে সময়টো জানিবৰ কাৰণে আমি এনেকৈ সুধিব পাৰোঁ হোৱাট টাইম ইজ ইট বা হোৱাট ইজ দ্য টাইম বাই ইয়ৰ ৱাচ যে আপোনাৰ ঘৰত কিমান বাজিছে
যে I don't know এইবিলাক আমি সদায় ইউজ কৰিয়ে থাকোঁ ন যে I don't know যে মই নেজানো যে I don't know What is the weather like today? What is the weather like today? That means weather মানে হৈছে ইয়াত বতৰ যে আপুনি যেতিয়া বতৰ জানিব খুজিব যে আজি বতৰটো কেনে যে আজি বতৰটো কেনেকুৱা আছে সো আমি এনেকৈ কোৱেশ্চনটো দিব পাৰোঁ What is the weather like today? What is the weather like today? Can you help me? Can you help me? যে আপুনি বা তুমি মোক সহায় কৰিব পাৰিবানে তুমি মোক সহায় কৰিব পাৰিবানে বা আপুনি মোক সহায় কৰিব পাৰিবনে যে Can you help me? I need help. মোৰ সহায়ৰ প্ৰয়োজন হৈছে that means আপোনাক বা আপোনাক সহায় লাগে তেতিয়া আপুনি এনেকৈ ক'ব পাৰে I need help যে মোক সহায়ৰ প্ৰয়োজন please wait অনুগ্ৰহ কৰি অপেক্ষা কৰক অনুগ্ৰহ কৰি wait কৰক let's go ইয়াতে লিখিছোঁ let's go বলা যাওঁ হয়তো ক'ৰবাত গৈছে তেতিয়া যাব খুজি আছে এনেকৈ আমি ক'ব পাৰোঁ সৰু সৰু এইবিলাক চেণ্টেন্স হয় আৰু এইবিলাক আমি সদায় ইউজ কৰিয়ে থাকোঁ বন্ধুসকল এইবিলাক আপোনালোকে জানিব লাগিব তেতিয়া সেই স্পকেন ইংলিছত সহায় হ'ব বা ইংৰাজী আপুনি ক'ব পাৰিব let's go বলা যাওঁ বা বলক যাওঁ I am tired মই ক্লান্ত that means মোক ভাগৰ লাগিছে I am tired মই ক্লান্ত আকৌ এই বাক্যটোলৈ চাওক যে what do you do আপুনি কি কৰে বা তুমি কি কৰা আমি এনেকৈ ক'ব পাৰোঁ I need a doctor মোক এজন ডক্টৰৰ প্ৰয়োজন মোক এজন ডক্টৰ লাগে that means মোক এজন ডক্টৰ প্ৰয়োজন যে I will call you back later মই তোমাক পিছত কল বেক কৰি আছোঁ that means কল কৰি আছোঁ পিছত যে I will call back you later I don't have time right now যে মোৰ এতিয়া সময় নাই যে I don't have time right now মোৰ এতিয়া সময় নাই I have to go মোক যাব লগা আছে that means ক'ৰবাত আপুনি যাব লাগিছে so এনেকৈ ক'ব পাৰে যে I have to go যে মোক যাব লগা আছে I have to come মোক আহিব লগা আছে যে have to লগাই দিলে আমি লগা অৰ্থত আমি ইউজ কৰোঁ যে have to যে I have to go I have to come I have to write I have to read I have to play এনেকৈ আপুনি ক'ব পাৰে I am not sure যে মই sure নহয় that means মই নিশ্চিত নহয় যে I am not sure I have a question মোৰ এটা question আছে that means মোৰ এটা প্ৰশ্ন আছে I am so happy যে মই বৰ সুখী I am so happy I don't understand the language যে মই ভাষাটো বুজা নাই I don't understand the language see you later যে পিছত লগ পাম এনেকৈ আমি ক'ব পাৰোঁ যে see you later যে পিছত লগ পাম হয়তো আকৌ লগ পাম এনেকুৱা অৰ্থ আমি ইউজ কৰোঁ যে গুড বাই যে যেতিয়া আমি কোনোবাৰ পৰা বিদায় লওঁ তেতিয়া আমি এনেকৈ ক'ব লাগে যে গুড বাই that means বিদায় যে গুড বাই can you repeat that please যে দয়া কৰি বা অনুগ্ৰহ কৰি আকৌ এবাৰ ৰিপিট কৰিবানে বা দয়া কৰি আপুনি আকৌ এবাৰ ৰিপিট কৰিবনে এনেকৈ আমি ক'ব পাৰোঁ যে can you repeat that please I am lost মই হেৰাইছোঁ that means মই হেৰাই গৈছোঁ so I will call you tomorrow যে অহাকালি মই তোমাক ফোন কৰিম বা অহাকালি মই আপোনাক ফোন কৰিম I will call you tomorrow তো বন্ধুসকল এই ধৰণে প্ৰেক্টিছ কৰিব লাগিব নিজে তেতিয়াহে আমি ইংৰাজী শিকিব পাৰিম বা বুজিব পাৰিম দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা চেণ্টেন্সবোৰ আমি নিজে এইদৰে প্ৰেক্টিছ কৰিব লাগিব তো আশা কৰিছোঁ বন্ধুসকল বুজিব পাৰিছে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক